নমস্কাৰ কি হ'ব নহ'ল বিশ্বনাথ এগ্ৰিফাৰ্মেচনলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। মই আজি আপোনালোকক দেখুৱাম মোৰ আম গছজোপা, কিয়নো হাইব্ৰিড আম আপোনালোকে সকলোৱে ঘৰৰ আগফালে এটা লগাব বিচাৰে আৰু তাৰ পৰা খুব ধুনীয়াকৈ ফলন হোৱাটো আপোনালোকে বিচাৰে, কিন্তু কিছুমান সমস্যা আহি পৰে। তাৰ কাৰণে কি হয়, আপোনাৰ পুলিবিলাক হয়তো বেয়া হৈ যায় বা শুকাই যায় বা মৰহি যায় আৰু আপোনাৰ ফুল অৱস্থাটো কিছুমান ৰোগ ব্যাধি দেখা দিয়ে। মোৰ ইতিমধ্যে আপোনালোকে দেখা পাইছে যে ফুলৰ পৰা কলি হৈছে প্ৰায় সংখ্যক বুলি ক'ব লাগিব, কিয়নো আপোনালোকে যিমান ফুল আহে সিমান যদি আম গছত লাগে তেন্তে সেই আম গছটোৱে ৰখাব নোৱাৰে, সেইটো এটা প্ৰকৃতিৰ নিয়ম হয়। আৰু আপোনালোকে দেখিব যে তাত মেল আৰু ফিমেল দুইটা ফুল থাকে আৰু মেলৰ পৰা ফল নহয়, সেইটো ফিমেলৰ পৰা হয়, সেইটো পলিনেশ্যনৰ কাৰণে কেৱল মেল ফুলবিলাক আহে আৰু পলিনেশ্যনৰ পিছত সিহঁত নিজে নিজে মৰহি যায়। আপোনালোকে দেখিব কলা হৈ পেলাই সেইবিলাক শুকাই যাব আৰু পৰি যাব, কিন্তু আপোনালোকে যদি চাই মোৰ থোপাটোত, এই থোপাটোত যদি চাই প্ৰায় 20-15টামান ইয়াত আম আছে। যদি আপোনালোকে দেখা পাইছে এতিয়া চাওক 3, 4, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20 ইয়াত আছে। যদি এই ডালত 20 আম লাগে তেতিয়াহ'লে আপোনালোকে হয়তো এই ডালটো ভাঙি যাব পাৰে বা ৰখি নৰখে। তেনেদৰে যদি আপুনি প্ৰতিটো থোপাতে চাই 5, 6, 7 তেনেধৰণে লগা দেখা গৈছে। আৰু মোৰ এইটো কি হ'ল বাৰাণ্ডাটো চাওক, এইটো বাৰাণ্ডাটো মই ভাঙিছিলোঁ। বাৰাণ্ডা ভঙাৰ কাৰণে কি হ'ল, এই আমৰ ওপৰৰ অংশটো, ওপৰৰ ডালবিলাক, এয়া প্ৰতিটো ডাল এইবিলাক কাটিবলগীয়া হ'ল। তথাপিও মোৰ ইয়াত যথেষ্ট পৰিমাণে আম লাগি আছে, কিন্তু মই ইয়াৰ পৰা আম পিছলৈ ছিঙিব নোৱাৰোঁ, সেইটো মই জানো, কিয়নো বান্দৰৰ সংক্ৰমণ আমাৰ ইয়াত বেছি, সেইকাৰণে ইয়াত মই আমত ইমান যত্ন লোৱা নাই বা যত্ন নকৰোঁ। যদি এনেধৰণৰ আম আছে, হাইব্ৰিড আম বা লোকেল আম, লোকেল আমৰ ক্ষেত্ৰত কি হয়, গছটো বহুত ডাঙৰ হৈ যায়। এই আমটো মোৰ 4 বছৰীয়া গছ হয় আৰু 4 বছৰীয়া গছৰ হাইটটো চাওক আপোনালোকে ইমানটোৱে আছে। সেইকাৰণে আম আপুনি লগাওঁতে সদায় হাইব্ৰিড ভেৰাইটি লগাব আৰু মানে যেতিয়া আপুনি নাৰ্চাৰীৰ পৰা ল'ব তেতিয়া সিহঁতৰ পৰা এচুৰেঞ্চটো লৈ ল'ব যে ভাল জাতৰ হয় বুলি, লাগিলে 2 টকা বেছি কৰি আপোনালোকে পুলি ল'বলৈ চেষ্টা কৰিব, কিন্তু ভাল কোৱালিটি লগাব। এইটো ভাল জাতৰ আম হয়, অম্ৰপালি জাতৰ হয় এইটো, আৰু এইটো মই প্ৰায় 3-4 বছৰ আগতে লগাইছিলোঁ আৰু প্ৰতি বছৰে ইয়াৰ পৰা মই আম লাগি যথেষ্ট পৰিমাণে লাগে, কিন্তু বান্দৰৰ কাৰণে মই ইয়াৰ পৰা আম ইমান মানে ছিঙিব নোৱাৰোঁ, সেইকাৰণে মই ইয়াক ইমান মনোযোগ নিদিওঁ। তথাপি মই কি হয়, বছৰত এবাৰ ইয়াক সাৰ প্ৰয়োগ কৰোঁ। ধৰক ফুল অহাৰ আগে আগে আপোনালোকে ইয়াত সাৰ প্ৰয়োগ কৰিব লাগে। মই আন ভিডিঅ'টো মই আপোনালোকক দেখুৱাইছিলোঁ বা দিছিলোঁ যে সাৰ প্ৰয়োগ কৰিলে আপোনালোকে বেছি ফলন ল'ব পাৰে। আৰু এতিয়া কিছুমান সমস্যা আহে, সেই সমস্যাৰ ওপৰত কথা পাতি, এয়া চাওক এইবিলাক আপোনালোকে যিটো পোক দেখা পাইছে এইটো মোৱা পোক হয়। মোৱা পোকৰ কাৰণে এইবিলাক কি হ'ব, এতিয়া লাহে লাহে গোটেই কলিবিলাক এতিয়া বেয়া হৈ যাব, হালধীয়া হৈ যাব, পৰি যাব। ইয়াত আপুনি এতিয়ালৈকে যদি কিবা কীটনাশক প্ৰয়োগ কৰা নাই তেনেহ'লে আপোনালোকে ইয়াত ৰোগৰ যিটো ইয়াহে ৰোগৰ নামেৰে, সেই ৰোগৰটো আপোনালোকে এবাৰ স্প্ৰে কৰি দিয়ক আৰু ফাংগিচাইড এটা পাই চাফ ব্যৱহাৰ কৰক। চাফ মানে এইটো ডিটাৰ্জেণ্ট নহয়, চাফ বুলি ফাংগিচাইড এটা পায়, SFF, মই পাৰিলে এইটো ফটোত দি আছোঁ। চাফ আপোনালোকে এবাৰ প্ৰতি 2 গ্ৰামকৈ চাফ দিয়ক আৰু প্ৰতি লিটাৰ পানীত 2 ml আপোনালোকে ৰোগৰ 2 বাৰমান ইয়াত স্প্ৰে কৰি দিয়ক। এতিয়া যদি আপোনালোকে কোনো কীটনাশক বা ফাংগিচাইড ব্যৱহাৰ কৰে তাত কোনো শৰীৰৰ কাৰণে অপকাৰী নহয়, কিন্তু ফল যেতিয়া ডাঙৰ হৈ যাব পূৰঠ হোৱা সময়তে আপোনালোকে ইয়াত কোনো ধৰণৰ কেমিকেল প্ৰয়োগ নকৰিব। আৰু ইয়াত যদি আপোনালোকে 2 বাৰমান তেনেকৈ স্প্ৰে কৰি দিয়ে তেতিয়া কি হ'ব, মানে আপোনাৰ ফলটো ধুনীয়া হৈ আহিব। আৰু চাওক ইয়াত ধৰক এই পৰুৱাবিলাকৰ সংক্ৰমিত মানে দেখা যায় এই সময়ত। পৰুৱাই কিন্তু আমাৰ কোনো অপকাৰ সাধন নকৰে, কিন্তু তেওঁলোক কি হয়, পৰুৱাই এনেধৰণে গোটেই ডালবিলাক একগোট কৰি লয়, তাৰ কাৰণে আমাৰ মানে বৃদ্ধি হোৱাত বাধা আহি পৰে। সেইকাৰণে এইটো আপুনি যদি পেষ্টিচাইড কীটনাশক কিবা প্ৰয়োগ কৰে হয় পৰুৱাবিলাকো ইয়াৰ পৰা আঁতৰি যাব। তাৰ কাৰণে আপোনালোকে বেছি হাৰ্ড কেমিকেল প্ৰয়োগ কৰিব নালাগে, ৰগৰ ব্যৱহাৰ কৰক, চাফ ব্যৱহাৰ কৰক আৰু 1 সপ্তাহৰ পিছত আপুনি চাব এই মোৱা পোকবিলাক ইয়াৰ পৰা আঁতৰি গৈছে। তাৰপিছত আপুনি অলপ কলিবিলাক ডাঙৰ হোৱাৰ পিছত আৰু এবাৰ স্প্ৰে কৰি দিয়ক। তাৰপিছত যদি আপোনালোকে সাৰ এতিয়ালৈকে প্ৰয়োগ কৰা নাই, গছত লমালমে যদি বেছিকৈ লাগিছে মানে ফল, তেনেহ'লে আপোনালোকে প্ৰায় 1 ফুটমান বা 1.5 ফুট বা 2 ফুট আঁতৰত এনেদৰে গছৰ গ্ৰ'থ চাই পেলাই মানে অলপ খান্দি ল'ব, 2-3 ইঞ্চিমান খান্দি পেলাই তাত ধুনীয়াকৈ 100 গ্ৰামমান DAP আৰু 50 গ্ৰামমান পটাছ দি পেলাই আপোনালোকে তাত ধুনীয়াকৈ গোবৰ অলপ দি পেলাই ঢাকি দিব, বা কেঁচুসাৰ পচন সাৰ যদি আছে আপোনালোকে দি দিব পাৰে, যদি সৰিয়হ খলিয়াই আছে খলিয়াই দিব পাৰে, নিমকেক দিব পাৰে,
বন মিল দিব পাৰে আপুনি যিকোনো খাদ্য মানে গছৰ কাৰণে আপুনি দি পেলাই ইয়াক ধুনীয়া ইয়াৰ পৰা ফল ল'ব পাৰে ইয়াৰ পৰা নহ'লে আপুনি এনেকৈ যদি সৰু এটা গছ আছে আপুনি 15-20 কেজি আম ইয়াৰ পৰা ল'ব পাৰিব যদি সৰু গছত পৰা আপুনি কিন্তু মই ইয়াত ইমান জোৰ কৰা নাই কিয় কাৰণে জানেনে মোৰ বান্দৰৰ উৎপাত বহুত এয়া চাওক মই এটা ইয়াত বগৰী গছ আছিলে বগৰী গছ এবাৰ কাটি দিলোঁ কিয়নো মোৰ এইটো বগৰী গছৰ কাৰণে গোটেই বাৰাণ্ডাটো মোৰ ভাঙি দিলে গোটেই টিন মই এতিয়া নতুনকৈ বদলি কৰিবলগীয়া হ'লে চাওক আৰু ইয়াত এইটো যিটো আছিলে আপেল বগৰী যিটো সেইটো আপেল বগৰী আছিলে সেউজীয়াটো সেইটো মই ইতিমধ্যে এইবছৰ কাটি দিম বুলি মই নিজে ভাবিছোঁ কিয়নো ইয়াত বান্দৰৰ কাৰণে ইয়াত এটা ফলো ছিঙিব নোৱাৰি আৰু তেনেধৰণে আপুনি যদি ঘৰত এটা আম গছ লগাইছে তেনেহ'লে এতিয়া কীটনাশক দুবাৰমান প্ৰয়োগ কৰি দিয়ক বাকী একো কৰিবলৈ নাই লগতে ফাংগিচাইড আপোনাৰ দিব ফাংগিচাইড হিচাপে আপুনি চাপ ব্যৱহাৰ কৰিব আৰু কীটনাশক হিচাপে আপোনালোকে ৰগৰ ব্যৱহাৰ কৰিব পাৰে কিয়নো সকলোৱে ভাবে যে ঘৰৰ চোতালত এটা আম গছ থাকিলে ধুনীয়াকৈ দেখাটো সুন্দৰ হয় আৰু নিজকেও এটা আনন্দ লাগি থাকে যে লমালমে যেতিয়া আম লাগি থাকে কিন্তু আম গছ প্ৰায় লগোৱা মই দেখা পাওঁ কিন্তু তেওঁলোকৰ ফলন নহয় মোৰ বহুতে সুধি থাকে দাদা মোৰ ঘৰতো আম আছে কিন্তু ফুলৰ পৰা কুলি হোৱাৰ পিছত কুলিবিলাক বেয়া হৈ যায় কুলি বেয়া হোৱা সমস্যাটো আপোনালোকে গম পালে যেতিয়া ৰ'দ আৰু বৰষুণ হয় বা টেম্পাৰেচাৰ যেতিয়া আপ ডাউন হয় এতিয়া বহাগ অহাৰ আগে আগে বিভিন্ন ধৰণৰ কীট পতংগৰ সংক্ৰমণ দেখা যায় সেই কীটবিলাকক ৰোধ কৰিবৰ কাৰণে আপোনালোকে ইয়াত কীটনাশক দুবাৰমান প্ৰয়োগ কৰিলে কোনো আপোনাৰ অপকাৰো নহয় গছকো কোনো অপকাৰ নহয় আৰু আপোনাৰ শৰীৰতো কোনো অপকাৰ নকৰে ইয়াকে মই দেখুৱালোঁ আজি মোৰ আম গছৰ বিষয়ে সৰু এটা ভিডিঅ' যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে নিশ্চয় শ্বেয়াৰ কৰি দিব আৰু লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব ধন্যবাদ জয় অসম।